খালো সো সালু লুটি খালো মানে পানি আৰু মই মোবাইল চাইছো মানে এইটো মোবাইল দি মানে মই সস খাইছো পানি আৰু মই ভিডিও চাইছো মানে কৈছো আৰু কি কি কবা তুমি ফ্ৰেন্ডছক কি কি কবা আৰু কোৱা শিপ আৰু খবৰ হুদা ফ্ৰেন্ডছক খবৰ হুদা খবৰ আছে নক কি খবৰ হুদা ফ্ৰেন্ডছ কি খবৰ তোমালোকৰ কি খবৰ মই এক্সাৰচাইজ কৰিম এক্সাৰচাইজ কৰি দেখাই দিয়া আৰু কি কি জানা এক্সাৰচাইজ আৰু উল্টা মাৰ উল্টা উল্টা যে কৰা সেইটো এনেকৈ মাথাটো দি যে কৰা সেইটো কালি ইয়াতে কৰিছিলা যে বঢ়িয়া আৰু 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 নাই আৰু চেচ এতিয়া কৈ দিয়া কেনেকুৱা লাগিছে কোৱা সুধা কেনেকুৱা লাগিছে ভাল লাগিলে ভাল লাগিলে লাইক লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব ছাবস্ক্ৰাইব কৰি দিব কৰি দিব বাই বাই কৈ দিয়া এতিয়া বাই বাই লাভ ইউ আই লাভ ইউ তন্ময় দিয়া আকৌ বহুত দিয়া এইবাৰ তন্ময় তন্ময় কেছ ধৰা